কোনো অকল 27 টকাকৈ জমা কৰিলে আপোনালোকে পাব 10,68,000 টকা। হয়, আপোনালোকে শুনাত এই কথাটো অসাধাৰণ যেন লাগিলেও কিন্তু এইটো সত্য। কিয় পাব বা কি কৰিলে আপোনালোকে পাব আৰু পাবৰ কাৰণে আপোনালোকে কি কি কাম কৰিব লাগিব আৰু কেনেকৈ আপোনালোকে এই পইচাটো পাব পাৰে এই সকলোখিনি আজি এই ভিডিঅ'টোত আলোচনা কৰিম। সেয়েহে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব। কোনোসকল, মই পাব পৰা আৰু আপোনালোকে চাই আছে ট্ৰেক পাব চেনেল। চ' এনেকুৱা এটা ছিষ্টেম যে যদি আপুনি প্ৰত্যেক দিনাই 27 টকাকৈ জমা কৰে তেতিয়া আপোনালোকে মুঠ টোটেল যিটো পইচা হয় এই পইচাটো আপোনালোকে 10,68,000 টকা পৰ্যন্ত পাব পাৰে। কেনেকৈ পাব পাৰে চাওক, LIC এটা নতুন পলিচি লঞ্চ কৰিছে আৰু সেই লঞ্চ কৰা পলিচিটোত এনেকুৱা ধৰণৰ নিয়ম বনাইছে যে আপোনালোকে যদি দৈনিক অৰ্থাৎ প্ৰত্যেক দিনেই 27 টকাকৈ সেই পলিচিটোত জমা কৰি যায় সেইটো 30 বছৰৰ কাৰণে হ'ব আৰু আপোনালোকে 30 বছৰৰ পিছত যদি প্ৰত্যেক দিনেই 27 টকাকৈ পইচা জমা কৰি যায় 30 বছৰৰ পিছত আপোনালোকে 10,68,000 মুঠ যিটো টকা সেই টকাটো উলিয়াব পাৰিব। চাওক, আপোনালোকে এই যিটো পলিচি এই পলিচিটো সকলোৱে আপোনালোকে খুলিব পাৰে। যদি আপোনাৰ বয়স 32 বছৰ আপুনি সেই পলিচিটো খুলিব পাৰে আৰু সেই পলিচিটো খুলিব লাগিব 30 বছৰৰ কাৰণে। আৰু এই নতুনকৈ খোলা পলিচিটোৰ নাম হৈছে নিউ এণ্ডমেণ্ট প্লেন 814। আৰু ইয়াৰ এটা বিশেষ সুবিধা যে আপোনালোকে যিখিনি টকা আপোনালোকে পাব ইয়াৰ পৰা কোনো ধৰণৰ কৰ চৰকাৰক দিব নালাগে। এতিয়া চাওক, 30 বছৰৰ দিনে আপোনালোকে যিটো পইচা জমা কৰি যায় সেই পইচাটো আপোনালোকৰ নিজৰ পইচা অৰ্থাৎ প্ৰায় 3 লাখৰ ওচৰা ওচৰি। আৰু সেই পইচাটোত আপোনালোকক বোনাছ যোগ কৰা হ'ব আৰু সেই বোনাছৰ লগতে অতিৰিক্ত বোনাছ যোগ কৰা তাৰপিছত আৰু 30 বছৰৰ পিছত সেই সকলোখিনি মিলাই আপোনালোকে 10,68,000 টকা উইড্ৰল কৰিব পাৰিব। অৰ্থাৎ আপোনালোকে যদি এই পলিচিটোত অন্তৰ্ভুক্ত হয় 30 বছৰৰ কাৰণে যদি আপোনালোকে দৈনিক 27 টকাকৈ জমা কৰি যায় তেতিয়া আপোনালোকে জমা ৰাখিৰ পৰা তাৰ এক্সট্ৰাকৈ আপোনালোকে প্ৰায় 7,68,000 টকা আপোনালোকে এক্সট্ৰাকৈ লাভত পাই যাব। চ' এইটো এটা বহুত ভাল পলিচি উলিয়াইছে বুলি ক'ব লাগিব। আৰু যদি আপোনালোক ইচ্ছুক হয় ওচৰৰ আপোনালোকৰ LIC এজেণ্টৰ লগত যোগাযোগ কৰক যে কেনেকৈ সেই কামখিনি কৰিব লাগে বা LIC পলিচিটো খুলিবলৈ কি কি কাম কৰিব লাগে অতি শীঘ্ৰে যদি আপোনালোক ইচ্ছুক হয় এই পলিচিটোত অন্তৰ্ভুক্ত হ'বৰ কাৰণে এতিয়াই খবৰ কৰক। চ' বন্ধুসকল, এই সৰু খবৰটো দিলোঁ আৰু যিসকলে কথাটো গম পোৱা নাই এতিয়াই আপোনালোকে এই ভিডিঅ'টো শ্বেয়াৰ কৰক তেখেতসকলকো জানিবলৈ দিয়ক, হয়তো তেখেতসকলেও এই পলিচিটোত অন্তৰ্ভুক্ত হ'ব বিচাৰিব পাৰে। চ' ভিডিঅ'টো যিমান পাৰে সিমান শ্বেয়াৰ কৰক আৰু ভিডিঅ'টো বনোৱাৰ বাবে নিশ্চয় এটা লাইক পাম বুলি আশা কৰিলোঁ। লগতে যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে বিভিন্ন ধৰণৰ টেকনিকেলৰ লগত ৰিলেটেড লগতে এডুকেশ্যনেলমূলক ভিডিঅ'সমূহ চাই থাকিবৰ কাৰণে চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি কাষত ওলোৱা বেল আইকনটো প্ৰেছ কৰি পেলাই ওপৰৰ অল অপশ্যনটো ক্লিক কৰিবলৈ নাপাহৰিব। ঠিক আছে, আকৌ এটা বেলেগ ভিডিঅ' লগ পাম। জয় অসম।